আপোনালোকক দেখাম মই কেনেকৈ ঘৰতে গ্ৰীণ মটৰ আৰু পনীৰ বনোৱা এনেই ঘৰুৱা পদ্ধতিৰে মই সহজভাৱে মাজে পনীৰ বনাই দেখাম। আমি মই ষ্টাৰ্ট কৰিবলৈ দিছোঁ, ভিডিঅ'টো চাব আপোনালোকে। মই প্ৰথমে কেৰাহীত অকণমান ৰিফাইন তেল দিছোঁ, আপোনালোকে সৰিয়হৰ তেলো দিব পাৰে। তাতে মই এয়া বিলাহী, এটা বিলাহী গোটা বিলাহী এটা লৈছোঁ আৰু কাটি লৈছোঁ সৰু সৰুকৈ, আৰু কেইটামান নহৰু কেইফুটামান লৈছোঁ, আৰু পিঁয়াজ আৰু জলকীয়া, এইখিনি মই আপোনালোকে অকণমান গৰম হ'ব দিছোঁ, দুই এক দুই মিনিটমান সময় গৰম হ'ব দিছোঁ। তাৰপিছতে মই এইখিনি মিক্সিত মই ভালধৰণে পিচি ল'ম, মিক্সিত মই গ্ৰাইণ্ড কৰি ল'ম। এইখিনি হৈ গ'ল, অকণমান গৰম বেছি সময় নাই, দুই মিনিট সময় গৰম কৰিলোঁ। তাৰপিছতে মিক্সিত এয়া ভৰাই পেলাই মিক্সিত গ্ৰাইণ্ড কৰি এইখিনি হৈ গৈছে। মই আকৌ কেৰাহীত অকণমান তেল দিছোঁ, এতিয়া মিঠাতেলেই দিছোঁ, মই খুব কম তেলত বনাম মই, আৰু যিহেতু অকণমান বনাম বেছি নবনাওঁ। এতিয়া প্ৰথমতে মই আলু কেইপিচমান ফ্ৰাই কৰি লৈছোঁ, সৰু সৰুকৈ কাটি লৈছোঁ আলু এটা। আলুটো মই অকণমান বইল কৰি লৈছোঁ, আপোনালোকে বইল নকৰিলেও হ'ব, বইল কৰিলে যিহেতু পটককৈ সোনকালে হয় সিজে, সেইটো কাৰণে মই অকণমান বইল কৰি লৈছোঁ, কুকাৰত চিটি এটা মাৰি লৈছোঁ। এতিয়া আলুখিনি অকণমান ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰিব লাগিব। মোৰ আলুখিনি ফ্ৰাই কৰা হৈ গৈছে, এতিয়া আকৌ মই নতুনকৈ আকৌ আৰম্ভ কৰিছোঁ। এতিয়া এয়া কেৰাহীত প্ৰথমতে অকণমান চেনি দিছোঁ, চেনিটো দিলে কালাৰটো ভাল হয়। তাৰপিছত এইখিলা তেজপাত দিছোঁ, তেজপাত দিলে চেণ্টটো খুব ধুনীয়া আহে, গেছটো কমাই ৰাখিব আপোনালোকে। আৰু অকণ পাঁচফোৰণ, পাঁচফোৰণ কেইটামান দি দিছোঁ। মই মিক্সাৰটো দি দিছোঁ, এয়া মিক্সাৰ দি ল'লোঁ। তাৰপিছতে অকণমান হালধি দিলোঁ, এক চামুচ হালধি দিছোঁ, এক চামুচ নিমখ দিছোঁ, তাৰপৰা এইটো গৰম মচলা অকণমান দিছোঁ, গৰম মচলা, বেছি মচলা মই ব্যৱহাৰ নকৰোঁ, অকণমান দিছোঁ। এইটো জিৰা, এইটো ধনিয়া, ধনিয়া পাউডাৰ, আৰু এইটো হৈছে লাল মিৰ্চ, অকণমান কালাৰটোৰ কাৰণে লাল মিৰ্চ অকণ দিলে ভাল লাগে, সেইকাৰণে দিছোঁ। এইখিনি এতিয়া মচলাখিনি দিয়া হৈ গৈছে, এতিয়া এইখিনি দুই মিনিটমান সময় ভাজিব লাগিব। দেখিছে মই দুই মিনিটমান সময় ভজাৰ পাছত এই মিক্সাৰখিনিৰ পৰা তেলখিনি ছেপাৰেট হৈ গৈছে, এতিয়া ধুনীয়া কালাৰ এটা উঠিছে ইয়াত। এতিয়া মই ইয়াত এক চামুচ দৈ দি দিছোঁ, যিহেতু মই কমকৈ বনাইছোঁ সেইটো কাৰণে দৈ কমকৈ দিছোঁ। তাৰপিছতে ইয়াত এতিয়া এই ফ্ৰাই কৰা আলু কেইডোখৰ দি দিম, ওচৰত মানে কেঁচা মটৰ নাছিল, মই সেইকাৰণে শুকান মটৰ তিয়াই ৰাখিছিলোঁ, আৰু সেয়া কুকাৰত দুটা চিটি মাৰি ল'লোঁ, নহ'লে মটৰখিনি সোনকালে নিসিজে। আৰু এতিয়া মই সেই মটৰখিনি ঢালি দিম, কেঁচা মটৰ হ'লে বেছি ভাল, যিহেতু এতিয়া লকডাউন চলি আছে, বজাৰত বস্তুৰ অভাৱ, সেইটো কাৰণে মই আগতে থকা মোৰ শুকান মটৰেই বনাইছোঁ।
এতিয়া এখিনি 10 2 3 মিনিট সময় রাখি দিব লাগিব সময় ম রাখিলো তার পিছতে এটা পনিরখিনি দিবি এটা পনির গেলো খর দিয়া পিছত 3 মিনিট সময় লো ফ্লেমত রাখি দিব ইয়াত মই একাপ গরম পানি দিম পানিখিনি গরম কৰি যাব মই গ্রেভি বনাইছো এটো কাৰণে পানি কমকে দিম জোল বনাইও খাব পাৰে কিন্তু গ্রেভি বেছি ভাল হয় এত পানি হয় দি পলে দি দিলো এটা এটো 15 মিনিট মান সময় ৰাখি দিব লাগিব ঢাকনা দি 15 মিনিট মান সময় ৰাখি দিছো ই আপোনালোকে দেখিছে মোৰিয়া পনীৰ ৰেডি গ্রেভি হৈ গৈছে কালার ধুনীয়া আহিছে এতিয়া মই গেছটো অফ কৰি থওঁ তাৰপৰা নমাই থওঁ দেখিছে আপোনালোকে মই ইয়া পনীৰ ৰেডি হৈ গ'ল আজি এতিয়া মই পৰিবেশন কৰিম গৰমে গৰমে পৰিবেশন কৰিবলৈ খুবেই ভাল লাগে ইয়া মই পৰিবেশন কৰিবৰ কাৰণে এতিয়া ৰেডি কৰিছোঁ আমি এতিয়া পৰিবেশন কৰিম মই ৰুটিৰ লগত পৰিবেশন কৰিম আপোনালোকে ভাতৰ লগতো খাব পাৰে পনীৰ সকলো লগতে ভাল খাবলৈ আলহী আহিলেও আপোনালোকে এনেকৈ পনীৰ বনাই ৰুটিৰ লগত দিব পাৰে লুচিৰ লগতো ভাল হয় এয়া মই আচাৰ লৈ লৈছোঁ আৰু পিঁয়াজ লৈ লৈছোঁ এয়া দেখিলে আপোনালোকে মোৰ পনীৰ বনোৱা হৈ গ'ল যদিহে মোৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে লাইক আৰু কমেণ্টছ বক্সত জনাবচোন কেনেকুৱা পালে আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ।